Dear students, from today we will start to solve the problems. That means the mathematical parts. So, the first question to you was, the mean of a random sample of size 400 individuals is found to be 67.47 inches. Can it be reasonably regarded as a sample from a large population having mean 67.39 inches and standard deviation is 1.3 inches? এতিয়া কথা হ'ল ফাৰ্ষ্ট আমি কি কৰিব লাগিব এইটো লাৰ্জ চেম্পল টেষ্ট নে স্মল চেম্পল টেষ্ট নে কাই স্কুৱেৰ টেষ্ট এই তিনিটা টেষ্টৰ ভিতৰত যিকোনো এটা টেষ্ট হ'ব এতিয়া কেনেকৈ গম পাম সেইটো প্ৰথমতে চাম ইয়াত আমাৰ চেম্পল চাইজৰ ভেলু কিমান আছে ইয়াত কৈছে যে ৰেণ্ডম চেম্পল অফ চাইজ তাৰমানে চেম্পল চাইজ ইজ 400 গতিকে ফাৰ্ষ্ট আমি চাই লওঁ ইয়াত কি দিয়া আছে এন দিয়া আছে 400 মিন is 67.47 random sample যেটো আসলে হে random sample তোৰ mean দিয়া আছে 67.47 তাৰমানে ইয়াত হ'ব sample mean to 67.47 হল next আহিলে can it be reasonably regarded as a sample from a large population সেই এটা population দিয়া আছে যেটো populationৰ mean কৈছে 67.39 তাৰমানে ইয়াত mu ৰ ভ্যালু হ'ব 67.39 and standard deviation of the population that means sigma is 1.3 এতিয়া কথা হল যেটো আমাক কোৱেশ্চন দিয়া আছে সেই কোৱেশ্চনটো ডাটা কি আছে n ৰ ভ্যালু স্মল x বাৰৰ ভ্যালু mu বা ক্যাপিটাল x বাৰৰ ভ্যালু আৰু sigma ৰ ভ্যালু এতিয়া কোৱা যে n is equal to suppose 400 আছে তেতিয়া হলে আমি বুজিব লাগিব এটো greater than 30 আৰু greater than 30 হলে এটো লাৰ্জ স্যাম্পল টেষ্ট হয় গতিকে আমি এটো লাৰ্জ স্যাম্পল টেষ্ট কৰিব লাগিব আৰু ইয়াত স্যাম্পল মিন কেটা দিয়া আছে এটা দিয়া আছে সেই কাৰণে আমি এটো কি এপ্লাই কৰিব লাগিব লাৰ্জ স্যাম্পল টেষ্ট ফৰ সিঙ্গল মিনৰ কাৰণে যেটো আমাৰ টেষ্ট ষ্টেটিষ্টিক আছে হেটো এপ্লাই কৰিব লাগিব কিন্তু হেটো এপ্লাই কৰাৰ আগত আমাৰ ফাৰ্স্ট কামটো হ'ব যেটা আমি এখিনি গম পালো যে লাৰ্জ স্যাম্পল টেষ্ট বুলি আমি হেটো লিখি ল'ব লাগিব যে ইট ইজ এ লাৰ্জ স্যাম্পল টেষ্ট It is a large sample test for single mean. Test to কি লিখি ললো তাৰ পিছত নেক্সট আমি এজিউম কৰিম এটা নাল হাইপোথেসিস নাল হাইপোথেসিস সদায় h0 হিচাপে ডিনোট কৰা হয় নাল হাইপোথেসিসটো কি হ'ব সোৱা ইয়াত আমাৰ কি আছে মিৰ ভ্যালু আছে 67.39 আসলতে আমাৰ কোৱেশ্চনটোৰ মিনিংটো হ'ল কি যে এই যে আমি স্যাম্পল যে লৈছো 400 ধৰিলো আমাৰ পপুলেশন সাইজ আছিল 500 তাৰপা আমি 400 ৰ স্যাম্পল লৈ পেলাই কি কৰিছো এটা সাৰ্ভে কৰিছো আৰু সেই সাৰ্ভেটোত স্যাম্পল মিনটো হৈছে 67.47 এতিয়া সেই আমাৰ যেটো পপুলেশন আছিল সেই পপুলেশনটো 67.39 ইঞ্চেছ আছিল তাৰ মানে হেতু প্ৰপাৰলি আমি স্যাম্পল কিটা লৈছো না হেতু টেষ্ট কৰিব লাগে টেষ্ট কৰিব কাৰণে আমি এই লাৰ্জ স্যাম্পল টেষ্ট ফৰ সিঙ্গল মিনৰ কাৰণে আমি যেটো নাল হাইপোথেসিস এজিউম কৰিম that will be population mean is equal to 67.39 তাৰ মানে সিঙ্গল মিনৰ কাৰণে আমি যেটো মিৰ ভ্যালু থাকিব হেতুই আমি নাল হাইপোথেসিস হিচাপে এজিউম কৰিলম আৰু ইয়াৰ মিনিংটো হ'ব কি যে সেই পপুলেশনটোৰ যেটো মিন সেই মিনটোৰ লগত এই মিনটোৰ প্ৰায় সমান মানে সিমিলাৰিটি আছে নেক্সট এটো নাল হাইপোথেসিস এজিউম কৰিলো তাৰ এগেইনষ্টত আমি অল্টাৰনেটিভ হাইপোথেসিস এটা ল'ব লাগিব অল্টাৰনেটিভ হাইপোথেসিস always denoted by h1 mu is not is equal to 67.39 এতিয়া কথা হ'ল আমি ইয়াত let the null hypothesis be বুলি কৰি against এই টাৰ্মটো লিখিব লাগিব দেই against the alternative hypothesis this বা অকল এটো লিখিলেও হৈ যাব নেক্সট ইয়াৰ পিছৰ কামটো আমাৰ হ'ব কি টেষ্ট ষ্টেটিষ্টিকটো কি আছে টেষ্ট ষ্টেটিষ্টিক কি হ'ব এটো সিঙ্গল মিনৰ কাৰণে কৈছো গতিকে z is equal to x bar minus mu divided by sigma by root n এতিয়া এই যিখিনি আমাৰ ফৰ্মুলাটোত আছে এই আটাইখিনি ভ্যালু ইয়াত দিয়া আছে অলৰেডি গতিকে আমাৰ কাম হ'ব ইয়াত ডাইৰেক্ট পুট কৰি দিয়া mu আছে 67.47 sorry x bar আছে 67.47 mu 67.39 sigma আছে 1.3 divided by 400 এতিয়া আমি ক্যালকুলেশন কৰিম
0.08 sorry ক্যালকুলেশনৰ পিছত আমাৰ ৰিজাল্ট পালোগে 1.23 ইকুইভ্যালেন্ট টু 1.23 এতিয়া নেক্সট আমাৰ কাম কৰিব আমি যে এইটো ক্যালকুলেশনটো কৰিলো ক্যালকুলেশনটো কিহৰ কাৰণে কৰিলো আমাৰ কাম হৈছে কি যে আমাৰ এই যেটো পপুলেশন মিন সেই পপুলেশনটোৰ পৰা লোৱা স্যাম্পল গিটাই এইটো স্যাম্পল মিন ৰিপ্ৰেজেন্ট কৰিছে নাই চাব লাগে মানে স্যাম্পল গিটা একজেক্ট হৈছে নে নাই বা প্ৰপাৰ হৈছে নাই স্যাম্পল লোৱাটো না আমি নিজৰ মনৰে যেটো আছে হেটোই লৈ লৈছো হেতু চাবৰ কাৰণে আমি ফাৰ্স্ট কি কৰিব লাগিব এখিনতে আমাৰ মোটামুটি কাম শেষ হৈ গল তে কোৱেশ্চন পেপাৰত তোমালোকৰ যেতিয়া আহিব এনেকুৱা কোৱেশ্চন এটা তোমালোকে এইখিনলৈকে কৰিলো অলপ মাৰ্কস পাবা কিন্তু মেইন পাৰ্টটো হৈছে এটো আমি ইয়াত চাব লাগিব ইয়াত ক্যালকুলেটেড ভ্যালু মানে হৈছে আমি এটো যে টেষ্ট ষ্টেটিষ্টিক্স এপ্লাই কৰি পেলে যেটো ভ্যালু পালো তাৰ মানে 1.23 ইজ দা ক্যালকুলেটেড ভ্যালু ফৰ দিস সাম calculated value of modulus of z is এটো এটা কাটকে সাপল এটা আৰু এটা কি টার্ম সাব লাগিব আমি পয়েন্ট এস্টিমেশন বুলি কথা এটা আসলে নহয় যেতিয়াই দেখিবা আমি লাৰ্জ স্যাম্পল টেষ্ট কৰিছো আমাক যদি ইয়াত লেভেল অফ সিগনিফিকেন্স দিয়া নাথাকে তেতিয়াহলে আমি কি কৰিব লাগিব সদায় 5% ৰ কাৰণে ধৰি লব লাগিব তাৰ মানে আমি এটো চাব লাগিব এই যেটো ভ্যালু সেই ভ্যালুটো 1.96 তকে ডাঙৰ আছে নে সৰু আছে চাম যদি হেতু 5% হয় আৰু যদি 1% হয় তেতিয়াহলে চাম 2.5 তকে বেছি আছে নে ডাঙৰ আছে গতি ইয়াত আমি কি ধৰিছো যেহেতু একো মেনশন কৰি দিয়া নাই ইকুৱেশনটোত সেই কাৰণে আমি কি কৰিলো 5% ত চালো আৰু 5% ৰ কাৰণে তাৰ ভ্যালুটো হৈছে মানে that means significant value at 5% level of significance for z test is 1.96 গতিকে আমি ইয়াত চাব লাগিব কি 1.23 to 1.96 তকে কি সৰু যেহেতু সৰু গতিকে আমি কি কৰিব পাৰো এই নাল হাইপোথিসিস আমি যেটো এজিউম কৰিলো সেই এজাম্পশনটো আমাৰ কাৰণে ট্ৰু হ'ল that means আমি এটা লিখিব লাগিব calculated value of modulus of z is less than 1.96 at 5% level of significance therefore আমি গম পালো যেটো লেস হয় যেতিয়াই লেস হ'ব তেতিয়াহলে আমি কি কৰিম we accept our null hypothesis accept কৰিলো তাৰ পিছত কি কৰিব লাগিব এটা কনক্লুজন দিব লাগিব কনক্লুজনটো কি দিম আমাক খুদিছে কি can it be reasonably regarded as a sample from a population having mean this and standard deviation this আমাৰ আনসাৰটো হ'ব হেতুই মানে কনক্লুজনটো হ'ব হেতুই যে হয় এই যেটো আমি স্যাম্পল ধৰি স্যাম্পল পাইছ লৈছিলো সেই স্যাম্পলটোৱে পপুলেশনটো প্ৰপাৰলি ৰিপ্ৰেজেন্ট কৰিছে হেতুই হৈছে আমাৰ কথা গতিকে আমি কি লিখিম and conclude that কোৱেশ্চনটোৰ লগত কনক্লুজনটো মিল থাকিব লাগিব the sample has come from the population having mean 67.39 inches and SD 1.3 inches গতিকে এটো হল পুৰাপুৰি ম্যাথছটো ফাৰ্স্ট আমি কি কৰিব লাগিব আকবাৰ ৰিপিট কৰি দিছো ফাৰ্স্ট আমি চাব লাগিব যে কি ভ্যালু দিয়া আছে ডাটাখিনি কিহৰ দিয়া আছে suppose আমাক অকল x ৰ ভ্যালু গিটা দিছে তেতিয়া x ৰ ভ্যালুৰ পৰা আমি হেইটো উলিয়াই লব লাগিব এটো বাৰু লাৰ্জ স্যাম্পলৰ ক্ষেত্ৰত নহয় লাৰ্জ স্যাম্পলত সদায় x বাৰি দিয়া থাকে স্মল স্যাম্পল হলে আমি পিছত পাই যাব পাৰো তেতিয়া কৈ দিম প্ৰথমতে চাবা ডাটা কি দিয়া আছে ডাটা কি দিয়াৰ পিছত চাবা n ৰ ভ্যালু কিমান n ৰ ভ্যালুটোৰ পৰা আমি কি গম পাম যে এটো লাৰ্জ স্যাম্পল টেষ্ট নে স্মল স্যাম্পল টেষ্ট যদি 30 কে ডাঙৰ হয় তেতিয়াহলে এটো লাৰ্জ স্যাম্পল টেষ্ট তাৰপিছত চাম মিন কেটা দি আছে মিন মানে আকৌ পপুলেশন মিন নহয় স্যাম্পল মিন কেটা দি আছে যদি এটা দিয়া আছে then the test will be large sample test for single মিনৰ কাৰণে হ'ব তাৰপিছত চাম আমি ইয়াৰ কাৰণে কি হাইপোথিসিস লব পাৰো হাইপোথিসিস মানে আমাৰ ধাৰণা যে আমি এজিউম কৰিলো যে এই পপুলেশনটোৰ মানে এই স্যাম্পলটো সেই পপুলেশনটোৰ পৰা আহিছে য'ৰ মিন হৈছে 67.39 ইঞ্চেছ গতিকে আমি লিখিম কেনেকে হেতু আমি হেতু এজিউম কৰিছো তো ভাষাৰেহে কৈছো কিন্তু আমি হেতু ম্যাথমেটিক্যালি লিখিম কেনেকে আমি প্ৰথমতে ললো যে h0 মানে হৈছে নাল হাইপোথিসিস is to বুলি লিখে তাৰ পিছতে যেটো পপুলেশন মিন থাকে সেই পপুলেশন মিনটোৰ ভ্যালুটো লিখি দিয়ে আৰু তাৰ এগেইনষ্টত এটা অল্টাৰনেটিভ হাইপোথিসিস সদায় লব লাগে অল্টাৰনেটিভ হাইপোথিসিস কি কৰে যে যদি আমি ইয়াৰ ভ্যালু সাপোজ 2.23 পালো তেতিয়া আমি কি কৰিম তো ৰিজেক্ট কৰি দিম নহয়
সেইকাৰণে এইটোত কি হ'ব অল্টাৰনেটিভ হাইপথেচিছ একচেপ্ট কৰা হৈ যাব সেইটো বাৰু পিছৰ কথা সেইটো ইমান তোমালোকৰ কাৰণে দৰকাৰী নহয় তথাপিতো মানে কৈ থৈছোঁ এতিয়া প্ৰথমতে আমি নাল হাইপথেচিছ এজিউম কৰিলোঁ কৰি পেলাই তাৰ এগেইনষ্টত এটা অল্টাৰনেটিভ হাইপথেচিছ সদায় ল'ব লাগিব আৰু অল্টাৰনেটিভ হাইপথেচিছটো সদায় নট ইকুৱেলটোৱে হয় যিটো আমি এই নাল হাইপথেচিছ ইকুৱেল লিখিম অল্টাৰনেটিভ সদায় নট ইকুৱেলটো হ'ব তাৰপিছত কাম হ'ব আমাৰ টেষ্ট ষ্টেটিষ্টিক এটা লোৱা টেষ্ট ষ্টেটিষ্টিক মানে হৈছে এইটো যিটো ফৰ্মুলাৰ সহায়ত আমি এটা কনক্লুজনলৈ আহিব পাৰোঁ সেই ফৰ্মুলাটো ছিংগল মিনৰ কাৰণে কি হ'ব লাৰ্জ চেম্পল টেষ্ট জেড ইজ ইকুৱেল টু এক্স বাৰ মাইনাছ মিউ ডিভাইডেড বাই ছিগমা বাই ৰুট এন তাৰপিছত আমি কি কৰিম যিখিনি আমি ভেলু অলৰেডি পাই থৈছোঁ ডাটাখিনি আমাক দিয়া আছে সেই ভেলুখিনি ইয়াত পুট কৰিলোঁ কেলকুলেশ্যন কৰিলোঁ কৰি পেলাই পালোঁ অলম'ষ্ট 1.23 তাৰপিছত আমি কি কৰিব লাগিব এটা কনক্লুজন দিব লাগিব সেই কনক্লুজনটো কিহৰ ওপৰত বেছ কৰিছে এইটোৰ ওপৰত যদি আমাক কুৱেশ্যনটোত 5% লেভেল অফ ছিগনিফিকেঞ্চ ধৰাবলৈ তেতিয়াতো আমি 5% ল'বই লাগিব যদি মেনশ্যন নাথাকে তথাপিও আমি 5%ই ল'ব লাগিব আৰু 5%ৰ কাৰণে ভেলুটো হৈছে কি ছিগনিফিকেণ্ট ভেলু এইটো 1.96 যদি 1%ৰ কাৰণে হয় তেতিয়াহ'লে আমাৰ ভেলুটো হ'ব 2.58 মেনশ্যন কৰি দিলে আমি 2.58 ল'ব লাগিব এতিয়া আমাৰ 1.96টো কিহৰ কাৰণে ল'লোঁ যে 1.96তকৈ যদি সৰু হয় তেতিয়াহ'লে আমি যিটো এজিউম কৰি লৈছিলোঁ সেই এজামশ্যনটো ট্ৰু এতিয়া কথা হ'ল কি ইয়াত পালোঁ 1.23 ইট ইজ অলৱেজ লেছ দেন 1.96 সেইকাৰণে কি হ'ব ইয়াত যিটো আমাৰ কেলকুলেটেড ভেলু অফ মডুলাছ ছাবজেক্ট ইয়াত এটা কুৱেশ্যন তোমালোকে সুধিব পাৰে যে আমি মডুলাছ জেড কিয় ল'ম ছাপ'জ মই কুৱেশ্যনটোত এনচাৰ গৈ পালোঁগৈ -1.23 তেতিয়া আমি সেই মাইনাছটো কিন্তু ৰিজেক্ট কৰিম মানে আমি সেইটো ৰিজেক্ট বুলি ক'ব নোৱাৰি নেগলেক্ট কৰিম কিয় নেগলেক্ট কৰিম কাৰণ আমাৰ যিটো ইণ্টাৰভেল আছিলে 1.96 to 1.96 আছিলে সেইকাৰণে এতিয়া মডুলাছ জেডৰ ভেলুটো ল'লোঁ সেইটো লেছ দেন 1.96 হ'ল কিহৰ কাৰণে 5% লেভেল অফ ছিগনিফিকেঞ্চ লৈছিলোঁ কাৰণে এতিয়া যেতিয়া আমি ৰিজেক্ট কৰি দিওঁ যেতিয়া আমি লেছ দেন পাম তেতিয়া আমি ক'ব পাৰিম যে আমি নাল হাইপথেচিছ একচেপ্ট কৰিছোঁ আমাৰ যিমান কুৱেশ্যন এনেকৈ পাই যাম প্ৰত্যেকটোৰ প্ৰায় এনেকৈয়ে লিখিব লাগিব আৰু কনক্লুজন কি দিম কনক্লুজন অলৱেজ ডিপেণ্ডছ আপন দ্য কুৱেশ্যন যিটো আমাৰ কুৱেশ্যন থাকিব সেই কুৱেশ্যনটোৰ ওপৰত ডিপেণ্ড কৰি পেলাই আমি কি কৰিব লাগিব কনক্লুজনটো দিব লাগিব কনক্লুজন কেনেকৈ দিম দ্য চেম্পল হেজ কাম ফ্ৰম the population having mean 67.39 inches and standard deviations 1.3 inches এইখিনিলৈকে লিখিলেই তোমালোকে 5 marks পাই যাবা so thank you